হয় নমস্কাৰ। মানে যোৱা সাতদিনমান আগত বাথৌকেৰাই যিটো ৰিজৰ্ট আছে হাগ্ৰামা মহিলাৰীৰ পত্নীৰ মালিকনাধীন, আমি আগৰ পৰাই শুনি আহিছোঁ যে তাত তেনেকুৱা ধৰণৰ অসামাজিক কিছুমান কাৰ্যকলাপ চলি থাকে। যোৱা সাতদিনমান আগত ঠিক তেনেকুৱাই হ'ল যে যিজন দুয়োগৰাকী যুৱতীক কোনোবাই এজন ল'ৰা টনা আজোৰা কৰা আমি দেখা পাইছোঁ টিভি মাধ্যমৰ জৰিয়তে। গতিকে আমি এই বাথৌকেৰাই যিটো মানে ৰিজৰ্ট আছে, এই বাথৌকেৰাই ৰিজৰ্টটো আমি বিটিআৰ আকাশৰ তৰফৰ পৰা আমি বন্ধ হোৱাটো বিচাৰিছোঁ। আমাৰ যিটো ছাত্ৰ ছাত্ৰী তথা আমাৰ যিটো চিৰাং জিলাৰ যিটো পৰিৱেশ, এই পৰিৱেশটো নষ্ট কৰিছে আৰু এই নষ্ট কৰাৰ কাৰণে আমি বিটিআৰ আকাশৰ তৰফৰ পৰা এই যিটো মানে বাথৌকেৰাই মানে ৰিজৰ্ট আছে সেইটো বন্ধ হোৱাটো বিচাৰিছোঁ। অজি অতি লাজৰ বিষয়, যোৱা 17 ছেপ্টেম্বৰ 2022 তাৰিখে বিশ্বকৰ্মা পূজাৰ দিনাখন চিৰাং জিলাৰ চম্পাৱতী অৱস্থিত বাথৌকেৰাই ফেমিলি ৰিজৰ্ট, তাতে এটা মানে মাতাল যুৱক যুৱতীয়ে মদ খাই পেলাই যি এটা নৃত্য কৰি পেলাই কেইজনমান একাংশ যুৱকে যুৱতীসকলক খালখান্দিহীনতা যি কৰিবলৈ চেষ্টা কৰিছে, এই দৃশ্যটো গোটেই ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। আৰু এই ভাইৰেল হোৱা ভিডিঅ'টো সমাজৰ যিখিনি আমাৰ বুদ্ধিজীৱীসকল আছে তেওঁলোকক শংকিত কৰি তুলিছে। আৰু এই কাৰ্যক আমি নিখিল বড়ো ছাত্ৰ সন্থাই কঠোৰভাৱে আমি নিন্দা কৰিছোঁ আৰু ইয়াৰ ন্যায় বিচাৰি আজি চিৰাং জিলা আৰু কোকৰাঝাৰ জিলা নিখিল বড়ো ছাত্ৰ সন্থাই যৌথভাৱে আমি এটা কাৰ্যসূচী লৈ পেলাই অসমৰ সৰ্বকালৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতক আমি দুটা দাবী লৈ পেলাই আমি এটা মেম'ৰেণ্ডাম আজি পঠিয়াম। প্ৰথম দাবীটো হ'ল যোৱা 17 তাৰিখে বাথৌকেৰাই ফেমিলি ৰিজৰ্টত যি এটা অসামাজিক কাৰ্যকলাপ সংঘটিত হৈ গ'ল, ইয়াৰ যিখিনি মালিকাধীন যি অনাৰ আছে তেখেতক আইনৰ আওতাত আনি পেলাই আইনৰ কঠোৰ শাস্তি দিবই লাগিব। আৰু 2 নম্বৰ দাবীটো হ'ল বাথৌকেৰাই ফেমিলি ৰিজৰ্টটো বন্ধ কৰিব লাগিব। আৰু এই দুটা দাবীক লৈ পেলাই আমি আজি এটা কাৰ্যসূচীৰ দ্বাৰা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি স্মাৰক পত্ৰ প্ৰেৰণ কৰিছোঁ। আৰু নিখিল বড়ো ছাত্ৰ সন্থাই কোনোবা ৰেষ্টুৰেণ্ট খোলাৰ নামত, কোনোবা হোটেল খোলাৰ নামত, কোনোবা ৰিজৰ্ট খোলাৰ নামত আমাৰ উঠি অহা নৱপ্ৰজন্মক জীৱনক হেতালি খেলাটো বন্ধ হ'বই লাগিব। আমি কোনো কম্প্ৰমাইজ নকৰোঁ। হোটেল খোলক, ৰিজৰ্ট খোলক, কোনোবা ৰেষ্টুৰেণ্ট খোলক, আমাক কোনো বাধা নাই। কিন্তু হোটেল খোলাৰ নামত, ৰিজৰ্ট খোলাৰ নামত, ৰেষ্টুৰেণ্ট খোলাৰ নামত অসামাজিক যিটো কাৰ্যকলাপ চলি আছে এইবিলাক বন্ধ হ'বই লাগিব। আৰু মই সদায় শেষত অসমৰ সকলো বুদ্ধিজীৱী দল সংগঠন তেখেতসকলক নিখিল বড়ো ছাত্ৰ সন্থাই যি এটা আমি দাবী লৈছোঁ ইয়াৰ দাবীক সমৰ্থন জনাবৰ কাৰণে সকলোলৈ অনুৰোধ জনাইছোঁ।